student, you are most welcome to my class. Myself, Dr Apil. My dear student, আজিও মই এটা group theory important questions এটা লৈ আহিছো. So এই কোশ্চেনটো আমি কেলি টেবুলৰ সহায়ত সলভ কৰিবলৈ চেষ্টা কৰিম. So দেখা কোশ্চেনটো আমাৰ কি আছিল? Show that the fourth root of unity is an abelian group under the multiplication. দেখা last classত আমি cube root of unity is form an abelian group আমি দেখাইছিলো. আজি fourth root of unity লাগে. ঠিক আছে? Fourth root of unity এ আমাক কি কৰে? ইয়াতে এটা abelian group হয় বুলি আমাক দেখাবলৈ. এতিয়া তুমি দেখা fourth root of unity কি দেখা? fourth root of unity ৰ বিষয়ে আমি অলৰেডি ডিটেইলছ আলোচনা কৰিছো কিন্তু ঠিক আছে সো আজি জাস্ট মই অলপ হাইলাইট কৰিম যিমান পাৰো যে এই তোমাৰ fourth root of unity কি হয় আৰু সেই কালেকশনটোক আমাক কি কৰিব লাগে with respect to multiplication হি abelian group হয় বুলি আমাক দেখাব লাগে ঠিক আছে সো দেখা fourth root of unity ৰ কাৰণে মেইনলি আমি কি কৰিম দেখা x is equal to 1 to the power 1/4 ইয়াৰ আমি সলিউশন টো হলাম that means x to the power 4 minus equal to 1 ঠিক আছে তো ইয়াৰ পৰা x to the power 4 minus 1 equal to 0 ইয়াক আমি এনেকৈ লিখিব পাৰো নে x square এটো minus 1 square equal to 0 বুলি আমি লিখিব পাৰিম সো ইয়াৰ পৰা দেখা এটো x square minus 1 ইফালে x square plus 1 into equal to 0 লিখিব পাৰো সো ইয়াৰ পৰা তুমি দেখা x square minus 1 ক again আমি x minus 1 x plus 1 লিখিব পাৰিছো আৰু x square plus 1 equal to 0 সো ইয়াৰ পৰা তুমি কি পাবা দেখা ইয়াৰ পৰা তুমি পাই যাবা x minus 1 equal to 0 or x plus 1 equal to 0 পাবা আৰু x square plus 1 equal to 0 পাই যাবা ঠিক আছে সো ইয়াৰ পৰা তুমি প্ৰথমটোৰ পৰা কি পাবা দেখা x ৰ ভ্যালু 1 পাবা ইয়াৰ পৰা তুমি -1 পাবা ঠিক আছে এটাৰ পৰা 1 এটাৰ পৰা -1 পাইছো আৰু ইয়াৰ পৰা তুমি কি পাবা কোৱাচোন ইয়াৰ পৰা তুমি x square equal to -1 সো x equal to plus minus কিমান পাই যাবা i পাই যাবা নহয় জানো সো ইয়াৰতে আমি কি পালো 1 পালো -1 পালো i পালো আৰু -i পালো সো এই চাৰিটাই আমাৰ কি হয় fourth root of unity হয় এতিয়া এই কালেকশনটো মই ইয়াতে g বুলি ধৰিছো this collection form an abelian group with respect to this simple multiplication আমাক দেখাব লাগে ঠিক আছে সো দেখা এই কেইটা এলিমেন্টস ইয়াতে আছে সো আমাক দেখা সিমিলারলি আমি কি কৰিম ইয়াতে ক্লোজার প্ৰপাৰ্টি দেখাম ঠিক আছে ক্লোজার দেখাব লাগিব তাৰ পিছত এসোসিয়েটিভিটি দেখাব লাগিব ঠিক আছে এসোসিয়েটিভিটি দেখাব লাগিব তাৰ পিছত তোমাৰ আইডেন্টিটি আছে নে নাই দেখাব লাগিব তাৰ পিছত ইনভার্স আছে নে নাই আমাক দেখিব লাগিব সবৰে ইনভার্স আছে নে নাই তাৰ পিছত কমুটেটিভ হয় নে নহয় এটো আমাক দেখাব লাগিব সো আমি এই পাঁচটা প্ৰপাৰ্টিজ এতিয়া আমি দেখাম কিন্তু আমি ইয়াতে কি কৰিম কেলি টেবুলৰ সহায় লম কেলি টেবুল ড্ৰ কৰিখিনি কেলি টেবুলৰ পৰা আমি এই চাৰি পাঁচটা প্ৰপাৰ্টিজ হয় বুলি আমি তাৰ পৰা ডিটেইলছ আমি কৈ দিম নহলে ইয়াৰ এই প্ৰপাৰ্টিজ কিটা প্ৰুভ কৰিব হলে বহুত দীঘল হৈ যায় অলপ কোশ্চেন বিলাক ঠিক আছে সো আমি এই কাৰণে কেলি টেবুলৰ সহায় লবলৈ চেষ্টা কৰিম তো দেখা কেলি টেবুল বিলাক আমি কেনেকৈ ড্ৰ কৰো আমি লাষ্ট ক্লাছতো শিকাইছিলো মই আমি কি কৰো দেখা ইয়াতে অপাৰেশনটো বহাই দিও তাৰ পিছত এটো ইফালে আমি কি দিও এনেকৈ 1 -1 i আৰু -i এই এলিমেন্টস কেটা বহাই দিও ইয়াতো 1 -1 i আৰু -1 ইফালে আমি বহাই দিখিনি আমি এনেকৈ টেবুলটো কমপ্লিট কৰিম নহয় জানো আমি দেখা লাষ্ট ক্লাছতে এই কেলি টেবুল কেনেকৈ ড্ৰ কৰিব লাগে আলোচনা কৰিছিলো কিন্তু তোমালোকে ভালকৈ লাষ্ট ক্লাছটো চাবা এতিয়া তুমি দেখা ইয়াতে এই টেবুলটো আমি ফিল আপ কেনেকৈ কৰিম দেখা এই ইয়াতে কি বহিব এই দুটাৰ এইটোৰ আৰু এইটোৰ পূৰণফল ইয়াতে বহিব সো 1 into 1 মতলব 1 এতিয়া 1 into -1 ইয়াতে বহিব ঠিক আছে 1 into i কিমান হ'ব i হ'ব 1 into -i ইয়াতে কিমান হ'ব -i হ'ব বুজি পালা আমি এই 1 দিখিনি আমি ইয়াকে গোটেই কিটা পূৰণ কৰিম আৰু এটো বহাই যাম Similarly, a -1 দিখিনি আমি গোটেই কিটা পূৰণ কৰিম আৰু ইয়াতে ফিল আপ কৰিম সো -1 into 1 মতলব -1 -1 into -1 means 1 হৈ যাব -1 into i means minus of i -1 into -i মানে কিমান হৈ যাব i হৈ যাব ঠিক আছে Similarly, I into 1 কৰা I into 1 মানে I into -1 means minus of I into I square and I square ক আমি ইয়াতে কি লিখো -1 লিখো ঠিক আছে এতিয়া I into -i দেখা I into minus of I that means minus of I square
ইয়াৰ ভ্যালু কিমান হ'ব মাইনাস অফ মাইনাস 1 দ্যাট মিন্স 1 হৈ যাব দ্যাট মিন্স ইয়াতে আমি কিমান পাই যাম 1 পাই যাম ৰাইট এতিয়া তুমি দেখা এই মাইনাস I into 1 means minus of I minus I into minus 1 means I হৈ যাব right minus 1 into I means 1 হ'ব এই ইয়াতে যে দেখিলো আমি minus I into I এটো minus I into I means 1 হৈ যায় right minus I into minus I into I কিমান হৈ যাব তুমি চাবা ভালকে minus 1 হ'ব দেখা I minus I into minus of I means I square means minus 1 বাস এটো পাই যাবা সো আমি এনেকে ধুনিয়াকে কেলি টেবুলটো ড্ৰ কৰিব পাৰিছো দেখা এগেইন মই ৰিপিট কৰিছো কেলি টেবুলটো কেনেকে ড্ৰ কৰি ফাৰ্স্ট ৰটোক আমি কেনেকে ফিল আপ কৰিম এই যে ফাৰ্স্ট যেটো এলিমেন্ট আছে নহয় ইয়াৰ লগত গোটেই কেটা পূৰণ কৰিম আৰু এনেকে বহাই যাম সেকেন্ড ৰটো আমি কেনেকে কৰিম সেকেন্ড এলিমেন্টটো লম আৰু ইয়াৰ লগত গোটেইখিনি মাল্টিপল কৰিম আৰু করসপন্ডিং ভ্যালু এটা ইয়াতে বহাই যাম থাৰ্ড এলিমেন্টটো লৈছো ইয়াৰ লগত পূৰণ কৰিম আৰু ইয়াতে বহাই যাম বাস সিমিলাৰলি ফোৰ্থ লৈছো ইয়াৰ লগত পূৰণ কৰিম আৰু ইয়াতে বহাই যাম বাস হৈ গল এতিয়া এই কেলি টেবুলৰ পৰা আমি এই প্ৰপাৰ্টিজ বিলাক আমি ধুনিয়াকৈ কিন্তু ক'ব পাৰো কেনেকৈ ক'ব পাৰো দেখা ফাৰ্স্ট ক্লোজাৰ প্ৰপাৰ্টিটো ক'বলৈ হলে আমি কেনেকৈ কম দেখা এই যে টেবুলটো যে বনাইছো নহয় টেবুলৰ ভিতৰত আমি যিবিলাক বস্তু এলিমেন্টস পাইছো বা যিবিলাক আমি অপাৰেট কৰি যিবিলাক পাইছো এই অপাৰেট কৰাৰ পিছত যিবিলাক আমি বস্তু পাইছো দেখা এই গোটেইখিনি এই দেখা গোটেইখিনি 1 - 1 I - I এই গোটেইখিনি এগেইন কি আছে এই জিৰ ভিতৰতে আছে ঠিক আছে দেখা আমি অপাৰেট কৰাৰ পিছত যিমানবোৰ পাইছো আমি গোটেইখিনি এগেইন জিৰ ভিতৰত আছে দ্যাট মিন্স ইয়াৰ পৰা আমি ক'ব পাৰো এই জিটো কি হয় ক্লোজড হয় উইথ ৰেসপেক্ট টু দিস মাল্টিপ্লিকেশন ঠিক আছে কিন্তু এগেইন মই কৈছো এই যে ইয়াৰ পৰা যে ক্লোজড হয় এই কথাখিনি আমি পৰীক্ষাত কেনেকৈ লিখিব লাগে সেই বস্তুখিনি কিন্তু আমি লাষ্ট ক্লাছৰ ভিডিওটোত মই ডিটেইলছ আলোচনা কৰিছো তোমালোকে হেইটো যদি চোৱা নাই হেটো চাই লোৱা এবাৰ ঠিক আছে দেন ইজি হ'ব এটা সেকেন্ড ধৰা মই এসোসিয়েটিভৰ কাৰণে দেখা এই এসোসিয়েটিভিটিৰ কাৰণে তুমি এটা বস্তু কৰিব পাৰা ইয়াতে যি কোনো 1 - 1 I আৰু -I আছে নহয় যি কোনো এটা A B আৰু এটা C লোৱা লৈখিনি তুমি নিজে সেই এসোসিয়েটিভ প্ৰপাৰ্টিটো তোমালোকে ভেৰিফাই কৰা দেখা ভিডিওটো মই এসোসিয়েটিভ প্ৰপাৰ্টি ইয়াতে নকৰি নিদিও কাৰণ কৰি দিলে ভিডিওটো বহুত দীঘল হৈ যাব সো ইয়াতে তুমি যি কোনো লবা দেখাও এটুক 1 লোৱা B তুমি -1 লোৱা C তুমি I লোৱা ঠিক আছে আৰু ইয়াতে তুমি এটু কৰাছন B * C এটু কৰা আৰু তুমি এটু কৰি চোৱা তুমি চাবা দুটা সেম ভ্যালু পাবা এগেইন তুমি এই ভ্যালু তিনিটা অলপ বেলেগ সেন্স বেৰেজ কৰি লোৱা যে তুমি -1 লোৱা এটুক তুমি I লোৱা ঠিক আছে এটু তুমি -I লোৱা এনেকৈ চেঞ্জ কৰা দুবাৰ মানে চেঞ্জ কৰিলে গোটেইখিনি যেতিয়া তুমি লবা নহয় দুই তিনিবাৰ ললে তুমি গোটেই মানে যিমানে নলোৱা কিয় সদায় তুমি কি পাবা এই ভ্যালুটোকে পাই যাবা দুটাই সমান পাই যাবা তুমি এই তোমালোকৰ এটু সমহল ঠিক আছে এটো তোমালোকে নিজে ভেৰিফাই কৰিবা আৰু এটু সদায় হ'ব ইয়াতে ঠিক আছে তোমালোকে এটু ভেৰিফাই কৰিবা ঠিক আছে যদি নোৱাৰা দেন কমেন্ট বক্সত কমেন্ট কৰিবা মই তোমালোকক এটু নেক্সট ক্লাছত এক্সপ্লেইন কৰি দিম ঠিক আছে এতিয়া তুমি দেখা আইডেন্টিটি আমি কেনেকৈ হলাম আইডেন্টিটি ইয়াতে কি হ'ব আইডেন্টিটিৰ কাৰণে দেখা আমাৰ কি টেকনিক ইউজ কৰিব লাগিব যে আমি চাম যে এই যে যেনটো আছিল 1 - 1 I আৰু -I সেম আমি কোনটো রড পাইছো হেতু আমি প্রথম চাম দেখা এটো 1 ইয়াতো 1 -1 I -I তো দ্যাট মিন্স আমি এই যে ফার্স্ট যেটো র আছে নহয় এই ফার্স্ট রটো ইয়াৰ লগত সিমিলার আছে সো দ্যাট মিন্স এই ফার্স্ট ৰ যেটো করসপন্ডিং যেটো এলিমেন্ট আছে নহয় দিস ইজ আইডেন্টিটি আমি র লৈছো আমি কলমো লৈখিনি এটো আইডেন্টিটিটো ওলাব পাৰো কেনেকৈ দেখা আমাৰ এটো আছিল কলম 1 - 1 I -I সিমিলার কোড পাইছো দেখা ইয়াতে 1 - 1 I - I তাৰ মানে এইটোৰ সেম আমি ইয়াতে পাইছো দ্যাট মিন্স এইটোৰ সেম পাইছো মানে ইয়াৰ করসপন্ডিং যেটো আছে হেতু তোমাৰ কি হ'ব আইডেন্টিটি হ'ব দ্যাট মিন্স E = কি হৈ যাব 1 এইটো আমাৰ কি হৈ গল আইডেন্টিটি সো আমি আইডেন্টিটি এলিমেন্ট কিন্তু আমি পাই গলো ইয়াতে ঠিক আছে আইডেন্টিটি এলিমেন্ট কি কৰিলো আমি পাই গলো জিৰোকে আইডেন্টিটি পাই গৈছো এতিয়া তুমি দেখা ইনভার্স তো আমি ইনভার্স কেনেকৈ হলাম দেখা ইনভার্স ওলাবলৈ হলে আমি কি কৰিব লাগিব এই কেলি টেবুলত আমি কত আইডেন্টিটি পাইছো তাক আমি মার্ক কৰিব লাগিব তো তুমি দেখা ইয়াতে এটো আইডেন্টিটি পাইছো ইয়াতে আইডেন্টিটি পাইছো ইয়াতে আইডেন্টিটি পাইছো আৰু ইয়াতে আইডেন্টিটি পাইছো ঠিক আছে ফার্স্ট আমি মার্ক কৰিম তাৰ পিছত আমি কি কৰিম দেখা
এই যে অনৰ কাৰণে সাপোজ আইডেন্টিটি ইনভার্স লাগে তো অনৰ কাৰণে ঠিক আছে ইনভার্স অফ 1 কিমান হ'ব আমাক লাগে তো অনৰ কাৰণে কি কৰিম দেখা 1 যেটো ৰড আছে আমি সেই ৰডৰ সার্চ কৰিম তাত আইডেন্টিটি ক'ত আছে ইয়াতে আছে তো এই আইডেন্টিটি থকাৰ করসপন্ডিং যেটো এলিমেন্ট হ'ব হেতু কি হ'ব ইয়াৰ ইনভার্স হ'ব তো ইয়াতে কিমান আছে 1 আছে সো 1 ইজ দা ইনভার্স অফ 1 Similarly, suppose minus 1 or karone lage minus 1 or karone ami holam ইয়ার karone so ইয়ার corresponding tumi যেটো ro ase to search kora kod identity ase yate ase okay ইয়ার corresponding কি element ase dekha ইয়ার corresponding yate kiman ase -1 so ইয়ার to kiman hobo -1 hobe to -1 or inverse ki hoy -1 hoy yate similarly I or karone amak lage suppose I or inverse take to ইয়ার similarly ami ki korim search korim kod ase yate ase dekha ইয়াতে আছে এটি ইয়ার corresponding ইয়াতে কিমান আছে মাইনাস অফ I আছে সো I or ইনভার্স কিমান হ'ব মাইনাস অফ I হ'ব এন্ড ইয়াত মাইনাস I এর কারণে তুমি যদি দেখা মাইনাস I এর কারণে কিমান হ'ব কোৱা মাইনাস I এর corresponding যেটো रो আছে তাতে আমি আইডেন্টিটি সামিয়াতে আছে ইয়ার corresponding যেটো এলিমেন্ট তো ইয়াতে কিমান আছে I আছে সো আমি এনেকে কোটেই কেটা এলিমেন্টছৰ ইনভার্স আমি ধুনিয়াকে ওলাই দিম আৰু তুমি চাবা ইনভার্স জিত পাইছো 1 -1 I আৰু -I এই কোটেই কেটা এগেন এই সেটৰ ভিতৰতে আছে দ্যাট মিন্স ইয়াৰে গোটেইখিনি এলিমেন্টৰ ইনভার্স এক্সিস্ট আৰু ইনভার্স কেটা ইয়াতে থাকে ঠিক আছে তো আমি ইনভার্স তো এক্সিস্ট কৰিব পাৰিলো আইডেন্টিটি এলিমেন্ট পাই গলো ইনভার্স এলিমেন্ট পাই গলো এতিয়া আমাক লাগে কমিউটেটিভ প্ৰপাৰ্টি হয় নে নহয় দ্যাট মিন্স দিস গ্ৰুপ ইজ এবিলিয়ান হয় নে নহয় আমাক দেখাব এতিয়া এবিলিয়ানৰ কাৰণে আমি এই কেলি টেবলত আমি এটা কাম কৰিম দেখা এইটো এটা ম্যাট্ৰিক্স হৈছে না নাই ম্যাট্ৰিক্সৰ নিচিনা হৈছে না দেখা 4x4 ম্যাট্ৰিক্স হৈছে এইখিনি এইটো আৰু এইটো তো তোমাৰ এই এলিমেন্টস কেটাহে আমি লৈছিলো এই যে এইটো আৰু এইটো কিন্তু এই যে আমি যেটো অপাৰেট কৰাৰ পিছত এই যে আমি চাৰিটা যে পাইছো ন এইটো যে আমি পাইছো দেখা এইটো মাৰ্ক কৰিছো মই এইটো আমাৰ কি হৈছে দেখা এটা ম্যাট্ৰিক্সৰ হৈছে আৰু এই ম্যাট্ৰিক্সত আমাৰ কি হৈছে দেখা এইটো কি হৈ গৈছে ডায়াগোনাল হৈছে ঠিক আছে আৰু ইয়াতে এইটো ডায়াগোনাল হৈ গৈছে আৰু এইটো তুমি চাবা এইটো কি হৈ যায় সিমেট্ৰিক ম্যাট্ৰিক্স হয় কিয় তুমি দেখা ইয়াতে কি মান আছে দেখা ইয়াতে আছে -1 ইয়াতে -1 দেখা ইয়াতে I ইয়াতে দেখা I ইয়াতে -I ইয়াতে -I দেখা সেম পাইছে না নাই ইয়াতে তুমি দেখা -I ইয়াতে -I ইয়াতে I ইয়াতে I দেখা ইয়াতে 1 ইয়াতে 1 বাস এটো তো ডায়াগোনাল এলিমেন্ট দ্যাট মিন্স এইটো ম্যাট্ৰিক্স যেটো আমি পাইছো বাৰ কেলি টেবলৰ ভিতৰত যেটো ম্যাট্ৰিক্সৰ নিচিনা হৈছে নহয় ইয়ে কি কৰিছে তোমাৰ সিমেট্ৰিক যেটো প্ৰপাৰ্টি আছে হি স্যাটিসফাই কৰিছে আৰু এই সিমেট্ৰিক প্ৰপাৰ্টি স্যাটিসফাই কৰিছে মানে হি কি হ'ব কমোডিটি প্ৰপাৰ্টি স্যাটিসফাই কৰিব ঠিক আছে দ্যাট মিন্স ই এবিলিয়ান গ্ৰুপ হ'ব এতে তুমি দেখা এই যে সিমেট্ৰিক প্ৰপাৰ্টি হয় বা এই কথাখিনি মই যেটো কলো এটো কেনেকৈ পৰীক্ষাত লিখিবা তাৰে বিষয়ে কিন্তু অলৰেডি মই ভিডিও বনাইছো সো তোমালোকে তাৰ এই ভিডিওটো চাই লবা তাৰ পিছত তুমি এই সেম ওয়ে তুমি জাস্ট এইখিনি কথাখিনি ধুনিয়াকে লিখি দিবা ঠিক আছে লিখি নোট কৰি ৰাখিবা ওকে দেখা এনেকুৱা টাইপৰ কোশ্চেনস কিন্তু তোমালোকৰ পৰীক্ষাৰ কাৰণে বহুত ইম্পৰ্টেন্ট হয় পৰীক্ষাত কিন্তু এনেকুৱা টাইপৰ কোশ্চেন প্ৰায় আহি থাকে সো তোমালোকে এটো চেষ্টা কৰিবাচোন কৰিব ওকে